মানুহৰ জীৱনত বহুতো ঘাত প্ৰতিঘাত আছে সেয়ে জীয়াই থকাৰ সংগ্ৰামত মানুহৰ জীৱনশৈলীও ভিন ভিন হ'ব পাৰে কিন্তু এই সকলোবোৰৰ মূলতে হ'ল সুস্থ শৰীৰ আৰু এক সুস্থ মন সেয়ে সুস্থ শৰীৰ মনৰ অধিকাৰী হ'বলৈ হ'লে মানুহৰ জীৱনটো খুব অমূল্য নহয়নে বাৰু আৰু এই অমূল্য জীৱনটোক আমাক শাৰীৰিক আৰু মানসিক দুই ধৰণে যদি আমি সুস্থ ৰাখিব পাৰোঁ তেতিয়াহ'লে আমি খুব নিয়াৰিকৈ জীৱনটো অতিবাহিত কৰিব পাৰোঁ আজি মই উপস্থিত আছো আমাৰ গুৱাহাটীৰ এইমছ হস্পিটেলত আয়ুস মন্তালয়ৰ অধীনত ইয়াত যোগা ডিপাৰ্টমেণ্ট এটা আছে আহকচোন আমি আজি তেতিয়াহ'লে আয়ুষ মন্ত্ৰালয়ৰ অধীনত যোগৰ কিনো ক্ৰিয়াকলাপ ইয়াতে হয় তাৰ বিষয়ে অলপমান জানি লওঁ আধুনিক চিকিৎসা বিজ্ঞানেও আজি ব্যায়াম আসন প্ৰাণায়াম অৰ্থাৎ যোগ ব্যায়ামক চিকিৎসা সেৱাৰ এক প্ৰধান অৱদান হিচাপে অন্তৰ্ভুক্ত কৰিছে এই বিষয়ে কিছু আভাস লোৱাৰ উদ্দেশ্যৰে আমি গুৱাহাটীৰ সৰ্বভাৰতীয় আয়ুৰ্বিজ্ঞান প্ৰতিষ্ঠান চমুকৈ এইমছৰ আয়ুস বিভাগৰ যোগ শাখাৰ কিছু প্ৰশিক্ষাৰ্থীৰ প্ৰণালীবদ্ধ পৰিৱেশনৰ বিষয়ে আভাস লওঁ আজি ব্যস্ততাপূৰ্ণ জীৱনত আমাৰ শাৰীৰিক আৰু মানসিক সুস্থতাটো কিমান দৰকাৰ আমি সকলোৱে জানো মই অংকিতা বৰঠাকুৰে আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছো কিছুমান শাৰীৰিক আৰু মানসিকভাৱে সুস্থ সবল কৰি ৰাখিবলৈ অভ্যাস যোগাভ্যাস যিটোৱে আচলতে আমাক আধ্যামিক পথলৈ গতি কৰাত সহায় কৰে আজি আমি কিছুমান অভ্যাস দেখুৱাম যিখিনি কৰিলে আমাৰ আচলতে দৈনন্দিন জীৱনত যদি আমি এইখিনি এটা ৰুটিন হিচাপে কৰিবলৈ লওঁ তেতিয়াহ'লে আমাৰ কাৰণে সুস্থ সবল হৈ থকাটো খুব ইজি হৈ যাব গতিকে আমি আজিৰ যিটো অভ্যাস চেচন সেইটো আমি আৰম্ভ কৰিম তিনিবাৰ ওম চেণ্টিঙেৰে আমি চকু বন্ধ কৰি ল'ম তাৰপিছত লাহেকৈ উশাহ ল'ম আৰু উশাহ এৰুতে আমি ওম বুলি চেণ্ট কৰিম আকৌ এবাৰ উশাহ ল'ম আকৌ উশাহ হেৰুতে ওম বুলি চেণ্ড কৰিম তাৰপিছত আমি হাতৰ তলুৱাকেইখন লাহেকে মোহাৰি ল'ম আৰু চকুত লগাম হাতৰ তলুৱাকেইখন গৰম কৰি চকুত লগোৱাৰ লগে লগে এটা শৰীৰটোৱে এটা খুব সুন্দৰ অনুভূতি কৰিব পাৰে এইটাই হৈছে আমার আৰম্ভণিতে আমি সদায় এটা প্রার্থনা বা ওম সে কোনো এটা অভ্যাস আমি আরম্ভ ভৰিৰ আরম্ভ পৰা আমার যিটো আমি প্রথম সেইটো হৈছে পদঙ্গুলি নমন পদঙ্গুলি নমনত আমি ভৰিৰ আঙুলিকেইটা অগা পিছা কৰিম আমি এটা আরম্ভ করি ওৱান টু থ্ৰী ফৰ ফাইভ আকৌ এবাৰ উশাহ লৈ লৈ আমি ভিতৰলৈ টানিম উশাহ এৰি এৰি আমি বাহিৰলৈ টানিম এক দুই তিনি চাৰি পাঁচ এইটো কয় পদংগুলি নামন ভৰি আঙুলিকেইটাই নমন কৰি আছে তাৰপিছত আমি আহিম গোল্ফ নামন গোল্ফ মানে এইটো সংস্কৃত শব্দ যিটোৱে বুজায় আমাৰ এংকল গতিকে এংকলৰ আমাৰ মুভমেণ্টটোৱে কিমানখিনি আমাৰ ভৰিৰ নাৰ্ভ নাৰ্ভৰ পৰা আৰম্ভ কৰি কিমানখিনি মাছুললৈকে আমাক ইমানখিনি আৰাম দিয়ে সেইটো আমি গম পাম গতিকে গোফ নামান আমি আৰম্ভ কৰিম উশাহ লৈ লৈ ভিতৰলৈ টানিম উশাহ এৰি এৰি বাহিৰলৈ এৰি দিম ভৰিটো গতিকে উশাহ লৈ লৈ ভিতৰলৈ টানিম ওৱান টু থ্ৰী ফ'ৰ ফাইভ আকৌ এবাৰ এক দুই তিনি চাৰি পাঁচ এইখিনিতে আপোনালোকক এটা কথা কৈ থওঁ আমি যেতিয়া এই যিটো আমি অৱস্থাত বহিছোঁ এই অৱস্থাটোৰ নাম হ'ল দণ্ডাচন দণ্ডাচনত বহোতে আমি সদায় মন কৰিব লাগে যে আমাৰ পিঠি যাতে সদায় চিধা হৈ থাকে আমি কেতিয়াও আমাৰ তেল বনৰ ওপৰত বহিব নালাগে আমি যদি আমাৰ তেল বনৰ ওপৰত বহিবলৈ যাওঁ তেতিয়াহ'লে পিছলৈ আমাৰ ৰাজহাড়ৰ এটা শ্বেপ এটা লৈ লৈ যিটোৱে আমাক আচলতে বিষ কিছুমান আমন্ত্ৰণ কৰে গতিকে আমি সেইটো বহাৰ নিয়মটো আমাৰ কাৰণে খুব দৰকাৰী গতিকে আমি জানিব লাগিব যে কেনেকৈ বহিব লাগে গতিকে বহাৰ সময়ত আপোনালোকক ক'ব বিচাৰিম যাতে তেল বনৰ ওপৰত আপোনালোকে নবহে অলপমান সেই পেৰিয়াটো বাহিৰলৈ ওলাই পেলাই বহে নিয়মিতভাৱে বহিলেও আমি সদায় চিধা হৈ বুকুখন ফিণ্ডাই বাহুটো পিছলৈ কৰি ৰাজহাড় চিধা কৰি বহিব লাগে যাতে আমাৰ কিছুমান বিষ আমি আগতেই যাতে আমন্ত্ৰণ কৰি নানো গতিকে সেইখিনি আমি অলপমান মেইনটেইন কৰিব লাগিব আধুনিক চিকিৎসা বিজ্ঞানৰ সৈতে যোগ ব্যায়ামৰ কেনেকুৱা অৱদান আছে সেই সম্পৰ্কে কিছু জানিব বিচৰাত এইমছৰ কাৰ্যবাহী সঞ্চালক প্ৰফেচৰ ডাঃ অশোক পৌৰাণিকে কয় যোগা কা যি ইম্পৰ্টেঞ্চ লাইফ মই সবলক এডাপ কৰিবা শুড বি দা ৱে অফ লাইফ টু ইম্প্ৰুভিং চেল্ফ টু দ্য চেল্ফ থ্ৰু দ্যোগা থ্ৰু টু চেল্ফাৰ ইজ লট আ বেনিফিটছ অফ য়োগা মই আপকৌ বাৰ বাৰ बहुत सारे एक्सपर्ट्स हैं इस बारे में बताते रहते हैं लेकिन मैं ये कहना चाहूंगा कि अगर हम योगा को अपने डेली रूटीन में अपनी लाइफ में उठते बैठते चलते सोते खाते पढ़ते लिखते अगर अपना सकें तो बहुत अच्छा होगा एक एक तरह की कम्पलीमेंट्री या अल्टरनेटिव थेरेपी का, का काम करता है हम बीमार पड़ते हैं डॉक्टर पास जाते हैं थेरेपी लेते हैं बट बहुत सारी चीजें हैं इंगजाइटी है स्ट्रेस है डिप्रेशन है हमारी बॉडी की फ्लेक्सिबिलिटी चली जाती है उम्र के साथ तो बहुत बैकेक होते हैं आर्थराइटिस का प्रॉब्लम होता है तो ये सारी चीजें योगा के माध्यम से आज बिल्कुल साइंटिफिकली प्रूवन है कि इन सब का काफी एडवांटेज होता है और इससे बेनिफिट मिलता है सारे लोगों को तो हमारे जो नित्य नियम हैं, हमारे जो व्यवहार हैं इसमें अगर हम योगा को अपना सकें इसको बढ़ावा दे सकें यही सबका संदेश है कि योगा को हम एक वे ऑफ लाइफ बनाएं आप जागने से शुरू करके सोने तक योगा का उपयोग है आप जहां काम करते हैं वहां स्ट्रेचिंग एक्सरसाइज कर सकते हैं और थोड़ा सा टाइम निकालना पड़ता है और साथ में हां ये भी चीज है कि हमें थोड़ी सी लाइफ स्टाइल मॉडिफिकेशन करनी पड़ती है और जिसमें मेडि, मेडिटेशन का भी आ, रोल आता है और ये सब योगिक प्रैक्टिसेस हैं जो हमारे पुराने ऋषि मुनियों ने इसके बारे में बताया था और हम भूल गए थे इसे फिर से हम अपने व्यवहार में ला सकें बहुत अच्छी बात होगी हमारा किस तरह का आ, आहार होना चाहिए किस तरह का खाना होना चाहिए आ, हमें अच्छी निद्रा के लिए क्या करना चाहिए उसमें भी, उसके, उसके लिए भी यौगिक पोजेस हैं खाना खाने के भी नियम हैं ब्रीदिंग एक्सरसाइज है आ, तो इस तरह की बहुत सारी चीजें हैं जिस, जिसको हम जिंदगी में अगर हम अपनाएं तो हमारी जिंदगी काफी आसान हो सकती है और स्पेशली हमारे जो ये योगा सबके लिए है चाहे वो यंग स्टूडेंट्स हों चाहे मिडिल एजेड हों चाहे एल्डरली पीपल हों चाहे आप एक हेल्दी पर्सन हों चाहे आप कुछ भी काम करते हों अगर आप इसको अपनी लाइफ में अडाप्ट कर लें तो आपकी लाइफ बहुत ही खुशनुमा हो जाती है एक प्रसन्नता का वातावरण बनता है और आप बहुत सारे रोगों से छुटकारा पा सकते हैं स्पेशली जैसे मैंने बताया कि कई लोगों को बैके की समस्या रहती है और कई ऐसी मुद्राएं हैं कई ऐसे हैं, एक्सरसाइज एक्सरसाइज के से इस देखिए को दूर जा सकता है। तार पिसो देखो जा और कान्धर कारण की गति बहि लम ये क्या स्क मुद्रा हाथ दुख बाहुत राखीम एशाह घूराम और उशा एरी एरी তললৈ লৈ আহিম এক দুই তিনি চাৰি পাঁচ এতিয়া আমি আকৌ ওলোটা ফালেৰে ঘূৰাম এক দুই তিনি আপোনালোকক এইখিনিতে এটা কথা কৈ থওঁ যে আমি যেতিয়া যিকোনো ধৰণৰ অভ্যাস কৰোঁ সেই শাৰীৰিক হওক বা মানসিক অভ্যাস হওক আমি যেতিয়া অভ্যাসটো কৰোঁ উশাহ নিশাহৰ লগত সংগতি ৰখাটো অতিকৈ দৰকাৰী আগতে এই উশাহ নিশাহৰ সংগতিটো শিকি ল'ব যাতে আমি ভুল নকৰোঁ কেতিয়াবা কি হয় আমি যেতিয়া ভুলকে উশাহ নিশাহৰ উশাহ নিশাহ লওঁ আৰু মুভমেণ্টটো যদি আমি ভুল কৰি থাকোঁ গতিকে তাৰ যিখিনি লাভালাভ সেই লাভালাভখিনি আমি নাপাওঁগৈ গতিকে আমি এটা সময় ইনভেষ্ট কৰাৰ পিছতো আমাৰ তালৈ সেই লাভালাভখিনি নাহে গতিকে আমি শুদ্ধকে কৰিবলৈ শিকাটো খুব দৰকাৰী আমাৰ কাৰণে গতিকে আমাৰ যিটো আৰ্থ্ৰাইটিছৰ কাৰণে বা জইণ্ট মুভমেণ্টছৰ কাৰণে জইণ্ট পেইনৰ কাৰণে বা বাদ বিষ বুলি যিটো আমি কওঁ তাৰ কাৰণে যিটো পৱন মুক্তাচন ছিৰিজ ওৱান যিটোৱে কয় এই তাৰ ভিতৰত এইকেইটা খুব ইম্পৰ্টেণ্ট আমি যদি দৈনন্দিন যোগাভ্যাসৰ লগত এইখিনিৰে আৰম্ভ কৰোঁ তেতিয়াহ'লে আমাৰ খুব লাভ পাম আমি আৰু যিখিনি আন ইনভাইটেড বা আমি যিখিনি পেইন থাকে আমাৰ বিষ থাকে যিখিনি সেই বিষখিনি আমি ৰখাই দিব পাৰোঁ বা সেইখিনিক ডিলে কৰি দিব পাৰোঁ ইয়াৰ পিছত পৱন মুক্ত ছিৰিজ টু দুই নম্বৰ ছিৰিজৰ আপোনালোকক দেখুৱাম যি দেখুৱাই যে আমাৰ যিটো ডাইজেষ্টিভ ডিচৰ্ডাৰ থাকে পাকশলীৰ যিটো আমাৰ অগ্না হয় যিটো তাৰ কাৰণে যিখিনি ডিছৰ্ডাৰ যদি কেতিয়াবা হয় যিখিনি বিসংগতি হয় সেই বিসংগতিখিনি আমি কেনেকৈ ৰখাব পাৰোঁ তাৰ কাৰণে আমি দুটা অভ্যাস কৰিম অভ্যাস বহুতকেইটা আছে আজি বাৰু সময়ৰ অভাৱৰ কাৰণে আপোনালোকক গোটেইখিনি দেখুৱাব নোৱাৰিম কিন্তু দুটা খুব গুৰুত্বপূৰ্ণ অভ্যাস সেইকেইটা যদি আমি ঘৰত কৰো তেতিয়াহ'লে আমাৰ যিখিনি ডিছৰ্ডাৰ থাকে ডাইজেষ্টিভ ডিছৰ্ডাৰ থাকে বা এবজৰ্বন ডিছ অৰ্ডাৰ থাকে সেইখিনি আমি সেইখিনিৰ পৰা মুক্তি পাব পাৰিম ইয়াতে এটা কথা কৈ থওঁ যিকোনো ধৰণৰ যোগাভ্যাস কৰোঁতে আমাৰ যাতে পেটটো খালী থাকে আমি গধুৰ বস্তু খাই পেলাই কোনোদিন যোগাভ্যাস নকৰোঁ গোটেই পৃথিৱীত অকল এটাই আসন আছে যোগাসন আছে যিটো আমি খাই উঠি কৰিব পাৰোঁ সেইটো হ'ল বজ্ৰখন বজ্ৰখনত আমি যদি খাই উঠি বহো বা খাওঁতে যদি বহি লওঁ তেতিয়াহ'লে আমাৰ খাদ্য যিখিনি আছে সেইখিনি হজম হোৱাত খুব সহায় হয় কিন্তু বাকীখিনি যিখিনি আমাৰ যোগাভ্যাস আছে আমি যাতে খালী পেটত কৰোঁ নহ'লে ই এটা এডভাৰ্ছ এফেক্ট এটা দিয়ে যিটোৱে আমাক আকৌ অপকাৰ কৰিব পাৰে গতিকে আজি আমি চাম যে পৱন মুক্তাচেন ছিৰিজ টুত কি ধৰণৰ দুটা তাৰ পৰা কি ধৰণৰ দুটা এনেকুৱা আসন আমি কৰিব পাৰোঁ প্ৰক্ৰিয়া আমি কৰিব পাৰোঁ যিটোৱে আমাৰ পাকস্থলীটো সবল কৰাত সহায় কৰে তাৰ কাৰণে ভৰিকেইটা আমি মেলি ল'ম মেট ডিষ্টেঞ্চৰ সমানকে ভৰিকেইটা মেলি ল'ম এতিয়া আমি অলপমান হিপছটো বাহিৰলৈ ওলাই বহিম যাতে আমাৰ পিঠিটো চিধা থাকে মই বাৰে বাৰে কৈছো আমাৰ বহাৰ প্ৰক্ৰিয়াটো যদি শুদ্ধ নহয় তেতিয়াহ'লে আমাৰ কাৰণে খুব দিগদাৰ হ'ব পিছলৈ আমি বহুতখিনি বিষ অনুভৱ কৰিব পাৰোঁ ৰাজহাৰত প্ৰথম যিটো আমি আসন কৰিম প্ৰক্ৰিয়া কৰিম সেইটোৰ নাম হ'ল চক্কি চালন যেনেকৈ আমি চক্কী চলাওঁ তেনেকেই সেই আসনটো আমি ষ্টাৰ্ট কৰিম আমি এতিয়া দুইটা হাতৰ আঙুলিকেইটা একেলগ কৰি ল'ম চিধাকৈ বহিম আমি উশাহৈ লৈ পিছলৈ যাম আৰু উশাহ এৰি এৰি আগলৈ যাম গতিকে প্ৰথমতে উশাহ এৰি পেলাই আৰম্ভ কৰোঁ আমি চক্কী চলোৱাৰ নিচিনা ঘূৰিবলৈ ষ্টাৰ্ট কৰিম এক সম্পূৰ্ণ পিছলৈ আহিম দুই তিনি চাৰি পাঁচ আকৌ আমি ওলোটাকে ঘূৰিম এইবাৰ এক দুই তিনি চাৰি পাঁচ এই যে আমি আগলৈ আহিলো আকৌ পিছলৈ গ'লোঁ পিছৰ পৰা আকৌ আগলৈ আহিলো আমাৰ যিটো পেটৰ এৰিয়া এই এৰিয়াটোত এটা প্ৰেছাৰ পৰিছে যিটো কাৰণে আমাৰ যিটো হজম শক্তি ই আমাৰ হজম শক্তিটো অলপমান ভাল কৰি তোলে তাৰ লগতে আমাৰ যিটো এবজৰ্বশ্যন আমাৰ ইণ্টেষ্টাইনে যিখিনি এবজৰ্ভ কৰে সেই এবজৰ্বশ্যনৰ প্ৰক্ৰিয়াটো আমাৰ কাৰণে নিমজ কৰি তোলে গতিকে এই অভ্যাসটো যদি আমি কৰোঁ খালী পেটত তেতিয়াহ'লে বহুতখিনি লাভালাভ পোৱা যায় এনেকুৱা ধৰণৰ আৰু এটা অভ্যাস আছে আৰু এটা প্ৰক্ৰিয়া আছে যিটোৰ নাম হ'ল নৌকা চালান নৌকা চালান আমি একেধৰণে ভৰিকেইটা মেলি ল'ম আৰু হাত দুটা এবাৰ বেলেগকৈ ৰাখিম মুঠি মাৰি ৰাখিম যেনেকে আমি নাও চলাওঁ আমি তেনেকৈ আৰম্ভ হ'ম উশাহ এৰি এৰি আগলৈ যাম আৰু উশাহ লৈ লৈ পিছলৈ যাম এক তিনি যিমান পারো আমি পিছল যাম যাতে পেটত আমার প্রেসর পৰে পড়ে চারি পাঁচ আকু উলুটা দিশে আমি করিম এক দুই তিনি সারি পাঁচ রিলেক্স আমি এতিয়া ভৰিকেইটা ফ'ল কৰি বহি যাম এতিয়া ঘৃভ মুদ্ৰা কৰিবলৈ আমি চিধাকৈ বহি যাম ৰাজহাড় পোন কৰি হাতকেইটা আমাৰ আঁঠুত থাকিব ধ্যান মুদ্ৰা থাকিব চকুকেইটা আমি মুদি ল'ম এতিয়া লাহে লাহে উশাহ লৈ আমি সোঁফাললৈ মূৰটো ঘূৰাম অকণ সময় উশাহটো ধৰি ৰাখিম এক দুই তিনি চাৰি পাঁচ আকৌ উশাহটো এৰি দিম এতিয়া আকৌ বাওঁফালৰে চাম উশাহটো লৈ লৈ ওৱান টু থ্ৰী ফ'ৰ ফাইভ উশাহটো এৰি এৰি আকৌ আমি গুচি আহিম এইবাৰ আকৌ আমি ওপৰলৈ ডিঙিটো কৰিম উশাহ লৈ লৈ আপ ওৱান টু থ্ৰী ফ'ৰ ফাইভ আকৌ আমি তললৈ চাম হোল্ড কৰিম পজিশ্যনটো ডাউন ওৱান টু থ্ৰী ফ'ৰ ফাইভ ৰিলেক্স আমি যোগাভ্যাসৰ আৰম্ভণিতে এইখিনি যদি প্ৰক্ৰিয়া কৰি লওঁ তেতিয়াহ'লে দৈনন্দিন জীৱনত অকল এই এনেকুৱা সৰু সৰু কিছুমান অভ্যাস কৰিয়েই আমি আচলতে আমাৰ মানসিক আৰু শাৰীৰিক স্বাস্থ্যটো মেইনটেইন কৰি ৰাখিব পাৰোঁ এতিয়া ইয়াৰ পিছত আমি এটা ৰেষ্টিং আচন বুলি যিটো কয় সবাসন আমি সকলোৱে জানো সবাসনত আমি শুই দিম মূৰকেইটা সেইটো চাইডে দি পেলাই আমি সবাখনত শুই দিম সবাখনত শুই দিওঁতে আমি মন কৰিব লাগিব ভৰিৰ মাজত এটা ডিষ্টেঞ্চ থাকে হাতখন দূৰলৈ থাকে পামছ আপৱৰ্ড থাকে আৰু গোটেই শৰীৰটো আমি এৰি দিওঁ শৰীৰত কোনো ভাৰ নাথাকে কোনো ধৰণৰ এটাও অংগ টাইট কৰি নাৰাখোঁ আমি এৰি দিওঁ আমাৰ নৰ্মেল উশাহ নিশাহ থাকিব আৰু অলপ সময় চকু মুদি আমি অকল ৰিলেক্স কৰিবলৈ চাওঁ আচলতে সভাখন বহুতে ভাবে যে খুব সহজ আসনটো কিন্তু আমি যদি সভাখনৰ গোটেই প্ৰক্ৰিয়াটো কৰিবলৈ হয় সভাখনৰ তিনিটা ষ্টেজত আমি ভাগ কৰিব পাৰোঁ আমি এটা শ্বৰ্ট টাৰ্ম এতিয়া যিটো ৰেষ্টিং পজিচন বুলি কওঁ শ্বৰ্ট টাৰ্ম এটা ষ্টেজ ওৱানতে থাকোঁ য'ত আমি উশাহ নিশাহটো অলপমান নিজৰ মতে কৰি কৰি তাৰপিছত ডিপ ব্ৰীথ কৰিবলৈ ষ্টাৰ্ট কৰো আৰম্ভ কৰো তাৰপিছত আমি অন্য কৰিবলৈ ষ্টাৰ্ট কৰোঁ কিন্তু আচলতে সভাখনত কি হয় প্ৰথম ষ্টেজত আমি উশাহ নিশাহটো অলপমান নিয়মিত কৰি লওঁ তাৰপিছত ষ্টেজ টু এটা আহে যিটো উইথ ডিৰেকশ্যন বা আমি নিজৰ যদি আমাৰ অভ্যাসটো খুব আমি কৰো আমাৰ ডেইলি দৈনন্দিন যোগাভ্যাসটো আমাৰ থাকে তেতিয়াহ'লে আমি ষ্টেজ টুলৈও যাব পাৰোঁ ষ্টেজ টুটোত কি হয় আমি নিজৰ মনটো উৰাই লৈ যাওঁ নিজৰ শৰীৰৰ পৰা নিজৰ মনটো উৰাই লৈ যাওঁ আমি প্ৰকৃতিৰ মাজত থাকোঁ কোনো ধৰণৰ অন্য মানুহ বা ডিভাইচৰ লগত নহয় প্ৰকৃতিৰ মাজত থাকোঁ গছ গছনিৰ মাজত থাকোঁ আকাশ বায়ু এই গোটেইখিনি বস্তু আমি অনুভৱ কৰোঁ পানী পাহাৰৰ মাজত এনেকে গোটেই প্ৰকৃতিৰ মাজত আমাৰ মনটো লৈ যাওঁ যেতিয়া আমাৰ প্ৰকৃতিৰ মাজলৈ লৈ যাওঁ তাৰপিছত আমাৰ মনটো আমি এৰি দিওঁ নিজৰ মতে উৰিবলৈ এৰি দিওঁ সেই মনটো মুকলি হৈ যায় তাৰপিছত ষ্টেজ থ্ৰীলৈ আমি আহোঁ য'ত আকৌ মনটো আমি ঘূৰাই আনো আমাৰ শৰীৰলৈ ঘূৰাই অনাৰ পিছত তাৰপিছত আমি মনটো যেতিয়া শৰীৰলৈ ঘূৰাই আনো ইমান দূৰৰ পৰা এটা ট্ৰেভেল কৰি আহে যিটো মনটোৱে ফুৰি আহে খুব মুকলি মন এটা থাকে তাৰপিছত আমি এবাৰ উশাহ লৈ পেলাই সেই মনটো ভিতৰলৈ সোমোৱাই লওঁ এই গোটেই বস্তুখিনি আচলতে ভিজুৱেলাইজেশ্যনৰ ওপৰত থাকে আমি ভিতৰলৈ সুমুৱাই লওঁ তাৰপিছত সেই যে আমাৰ মনটো ইমান মুকলি ইমান ফ্ৰেছ হৈ থাকিল সেই মনটোৱে আমাৰ শৰীৰ গোটেই শৰীৰটোত এটা ইতিবাচক এটা ফিলিং আমাক ক্ৰিয়েট কৰে এইমছৰ অধীক্ষক অভিযন্ত্ৰা জয়ন্ত কুমাৰ শৰ্মাই দৈনিক যোগ ব্যায়াম তথা আসন প্ৰাণায়াম কৰি নিজৰ দেহ আৰু মনক কেনেকৈ সুস্থ সবল কৰি ৰাখিছে সেই সম্পৰ্কত নিজৰ ভাৱ ব্যক্ত কৰি কয় মই ভাবোঁ যোগাভ্যাসৰ মহত্ব অপৰিসীম শৰীৰ আৰু মন দুয়োটাও খুব উৎফুল্লিত হৈ থাকে যোগ কৰাৰ ফলত মই পাৰ্চনেলি দেখিলোঁ এইমছত আমি প্ৰায় যোৱা এবছৰৰ পৰা কৰ্মস্থলীতে যোগাভ্যাস কৰোঁ মোৰ ব্যক্তিগতভাৱে মোৰ কঁকালৰ বিষ প্ৰায় নাইকিয়া হ'ল আঁঠুৰ বিষ একেবাৰে কমি গৈছে শৰীৰটোত এটা ফ্লেক্সিবিলিটি আহে কাম কৰিবৰ স্পৃ হয় আৰু মই ভাবোঁ যে এই অভ্যাসটো গোটেই দেশতে কৰ্মস্থলীতে অফিচবিলাকত তাত প্ৰয়োগ কৰা উচিত সকলোৰে সময়ৰ অভাৱ তাৰ মাজতে যেন অকণমান সময় উলিয়াই নিজৰ দেহাটোৰ প্ৰতি আমি গুৰুত্ব দিব পাৰোঁ সেইটো সঁচাই দৰকাৰ মোৰ বিশেষকৈ ব্লাড প্ৰেছাৰ এতিয়া প্ৰায় নোহোৱাই হ'ল আৰু খুব ভালকৈ মই কামত মনোনিৱেশ কৰিব পাৰোঁ আপোনালোকক দুই ধৰণৰ প্ৰাণায়াম দেখুৱাম যিকেইটা আচলতে বেলেঞ্চিং প্ৰাণায়াম বুলি কোৱা হয় যিকোনো ধৰণৰ প্ৰাণায়াম আৰম্ভ কৰাৰ আগতে আমি আমাৰ গোটেই ভিতৰখন আমি চাফা কৰি লওঁ ইণ্টাৰনেল ক্লেঞ্জিং প্ৰছেছ বুলি যিটো কোৱা হয় তাৰ কাৰণে আমি আৰম্ভ কৰো নাৰীশোধন নাৰীশোধনৰ চাৰিটা ষ্টেজ আছে তাৰ ভিতৰত আজি আপোনালোকক অকল প্ৰথম আৰু দ্বিতীয় ষ্টেজটোহে কৰি দেখুৱাম যিটো বেগিনাৰ্ছৰ কাৰণে হয় গতিকে প্ৰথম ষ্টেজৰ কাৰণে আমি আৰম্ভ কৰিম সোঁহাতত আমি নাচিকা মুদ্ৰা বুলি যিটো কয় নাচিকা মুদ্ৰা লওঁ এই নাচিকা মুদ্ৰাটো লোৱাৰ পিছত এতিয়া প্ৰথমতে আমি বাওঁফালৰ যিটো নস্ট্রিল নস্ট্রিল লটু ক্লিয়ার করিম। আমি উশাহ লোম উশাহ এরম আমি নস্ট্রিল নস্ট্রিলটি ধরে রাখি বন্ধ করে রাখি বাঁফফাল উশাহ লম উশাহ আমার থাকে ওয়ান ইজ টু টু তার মানে যুমান সময় আমি উশাহ লই তাতকে দুগুণ সময় আমি উশাহ এরব লাগে এই নারী শোধনত আমি যে উশাহ নিশাহ লো আমি নিজে আমার উশাহ নিশাহর শব্দ শুনব ইমানেই আৰামত ইমানে ইমানেই লাহে লাহে এইখিনি বস্তু কৰিব লাগে আমাৰ যৌগিক কিতাপ কিছুমানে লিখা আছে যে আমাৰ যদি নাকৰ সন্মুখত এটুকুৰা কপাহ থোৱা আছে সেই কপাহখনো লৰচৰ হ'ব নালাগে গতিকে আমি সেইটো মনত ৰাখি খুব লাহে লাহে বাওঁফালেৰে প্ৰথমতে বাওঁফালটো আমি ক্লিন কৰিম ক্লিয়ৰ কৰিম তাৰপিছত আমি ৰাইট চাইডে আহিম সোঁফাললৈ আহিম সোঁফালটো আমি ক্লিয়ৰ কৰিম উশাহ ল'ম উশাহ এৰিম ওৱান ইজ টু টুৰ ৰিছ্যু যিমান লম আমি যদি তিন সেকেন্ড লইস ছয় সেকেন্ড এম যদি পাঁচ সেকেন্ড লইসে দশ সেকেন্ড এরম গতি আমি প্রথমে বাঁফাল্ট ক্লিয়র করে উঠি এটা সুফালট আমি ক্লিয়র করি সেইটা হল আমার স্টেজ ওয়ান ওয়ানর পিছত আমি এটা স্টেজ টুলে কয় যল্টারনেটিভ ব্রিথিং আমি খুব আসলে শুনবলে পাওয়া বা আমি টিভি যে অনুোলোম বিলোম বহুতে কৰে আনুলোম বিলোম কিন্তু আচলতে এই অনুোম বিলোমটো কৰাৰ আগতে ষ্টেজ টুটো আনুলোম বিলোম হয় তাৰ আগতে ষ্টেজ ওৱানটো আমি কৰি ল'ব লাগে সেইকাৰণে আপোনালোকক কওঁ যেতিয়া আমি যোগাভ্যাস কৰোঁ যোগাভ্যাস কৰোঁতে অকণমান ইয়াৰ শৈলীটো আমি যদি জানি লওঁ তাৰ পিছত কৰিলেহে সেই লাভালাভখিনি পোৱা যায় শেষত আমি এটা প্ৰাণায়াম যিটো ভ্ৰাম়ি প্ৰাণায়াম বুলি কোৱা হয় সেই ভ্ৰাম়ি প্ৰাণায়ামেৰে আমাৰ যিখিনি অভ্যাস সেই অভ্যাসখিনি আমি সামৰণি মাৰিম ভ্ৰাম়ি প্ৰাণায়ামৰ কাৰণে আমি এটা মুদ্ৰা ল'ম যিটোক কয় চণমুখী মুদ্ৰা আমি মুখত আমাৰ চাৰিওটা আঙুলি বহাই দিম আৰু কাণখন আমি জোৰে বন্ধ কৰি দিম এইকাৰণে যাতে আমি বাহিৰৰ শব্দ নুশুনো আৰু চকুকেইটা মুদি দিম যাতে আমাৰ ইণ্টাৰ্ণেল জৰ্ণি হয় গতিকে তাৰপিছত আমি ভ্ৰামৰি মানে ভোমোৰা ভোমোৰাৰ নিচিনা শব্দ কৰিব লাগে আমি ইনহেইল কৰিম দেন একজেইল কৰোতে আমাৰ ভোমোৰাৰ নিচিনা এটা শব্দ হ'ব আকো এবাৰ ইনহেল কৰিম আকৌ এরোতে ভোমোরার নিচিনা এটা শব্দ হব যিটো এনেকে আমি আমি দিম আসল আঠরপাড়া দহ বার আমি এইটো নিয়মিত অভ্যাস কৰিব পাৰোঁ এইটোৱে আমাৰ গোটেই শৰীৰটো খুব আৰাম দিয়ে আৰু ৰিলেক্স কৰি দিয়ে গতিকে আমি আজি এইখিনি অভ্যাসেই যদি আমি দৈনন্দিন কৰিবলৈ লওঁ তেতিয়াহ'লে এইখিনিয়ে আমাক বহুতখিনি লাভালাভ দিব ৰিলেক্স ইয়াত যিটো ভাইব্ৰেচন ক্ৰিয়েট হয় গোটেই শৰীৰত যিটো ভাইব্ৰেচন ক্ৰিয়েট হয় সেই ভাইব্ৰেচনটো আমি ফিল কৰিবলৈ আমি প্ৰাণায়ামটো কৰাৰ পিছত অকণমান সময় চকু মুদি ৰৈ থাকিম তাৰপিছত আমি আমাৰ পামকেইটা ৰাপ কৰিম আমাৰ তলুৱাখন ৰাপ কৰিম গৰম কৰিম আৰু আমি আকৌ চকুত লগাম চকুত লগাই পেলাই আমাৰ অভ্যাসখিনি আজি সামৰণি মাৰিম গতিকে এইখিনি অভ্যাসে আমি যদি দৈনন্দিন কৰি থাকো তেতিয়াহ'লে আমাৰ কাৰণে এটা সুস্থ জীৱন যাপন কৰাটো খুব সুন্দৰ হৈ পৰিব আৰু সহজ হৈ পৰিব আপোনালোকক আহান জনাম যাতে আপোনালোকে এই অভ্যাসখিনিৰে নিজৰ জীৱনটো সুস্থ আৰু সবল কৰি ৰাখে আমি লগ পাইছিলো এইমছৰ নাৰ্ছিং বিভাগৰ অধ্যক্ষা প্ৰফেচৰ ডাঃ উন্মনা বৰগোহাঁই শইকীয়াক তেওঁ কয় আচলতে যোগাভ্যাস মই এইমছত অহাৰ পিছতে আৰম্ভ কৰিছোঁ আগতে একেবাৰে কৰা নাই বহুত দেৰিকৈ আৰম্ভ কৰিছোঁ কিন্তু ক'বলৈ গ'লে যোগা মিনছ যোগ এডিশ্যন আমাৰ লাইফত বহুত মানে তাতে এনাৰ্জী ষ্ট্ৰেংথ এণ্ড বিউটি যোগ হৈ যায় আৰু আগতেও এছ মানে হেল্থ কেয়াৰ প্ৰফেচনেল হিচাপে জানিছিলোঁ যোগ বহুত দৰকাৰ মেডিটেশ্যন বহুত দৰকাৰ এক্সাৰচাইজ বহুত দৰকাৰ সেইটো এনেকুৱা আছিলে সেইটো মনতহে আছিলে যেনেকৈ বেংকত আজি মোৰ এক লাখ টকাৰ সপোন দেখোঁ যেতিয়ালৈকে পইচাটো জমা নথওঁ তেতিয়া বেংকৰ ফিগাৰটো সলনি নহয় পঞ্চাছ হাজাৰ লগত আৰু পঞ্চাছ হাজাৰ দিলে এক লাখ টকা হৈ যায় তেতিয়া ফিগাৰটো সলনি হৈ যায় ঠিক তেনেকৈ আগতে মই জানিছিলোঁ কিন্তু এতিয়া মই সেই যুগটো যুগ হৈ গ'ল এতিয়া যিকেইদিন মই ইয়াতে হয়তো এমাহমান মই য়োগা কৰিছোঁ প্ৰথম কথা মই খুব ভালদৰে অনুভৱ কৰিছোঁ ইয়ে মোক কেনেকৈ প্ৰভাৱ পেলাইছে আৰু এই যোগা বস্তুটো কি মই আগতে মুখে জ্ঞান তো মানে কিন্তু যদিও যে নিজের ব্যবহারিক নয় উপলব্ধি কথা হৈছে ইমিডিয়েট এফেক্ট কি ইমিডিয়েট এফেক্ট এলাহ ভাব একবারে নাই থাকা মূল যোগ করার পিছত আর খুব ভাল টোপনি ধরে ইভেন মানে ইনস্টিটিউটের পর ঘুরি যাওতে রাস্তাতে টোপনি ধরে কিন্তু যেতালেকি মানে অফিসের কামত থাকো খুব সক্রিয় থাকো এই আর গোটাই মানে যে হারমনি হারমনি মানে বেলেঞ্চ হয়ে থাকে আৰু আমাৰ টোপনিৰ লগতে যিটো প্ৰেছাৰ অন্য ধৰণৰ বহুত কথা আছে সেই গোটেইখিনি মানে বেলেঞ্চ হৈ যায় কিন্তু মই কি ক'ব বিচাৰিছোঁ এই য়োগা বস্তুটো ইট ইজ নট এ ছইচ এইটো মানুহৰ মানে কম্পালচৰিলি এছ লাইক এজ ডেণ্টেল হাইজিন আমাৰ মেণ্টেল হাইজিন আৰু যোগাটো আমি সকলোৱে কৰিব লাগে আৰু এইটো কৰোঁতে মই লাইফত মানে আই লাভ টু টেক চেলেঞ্জ প্ৰফেচনেলি বহুত চেলেঞ্জ লৈছোঁ আগতে মই প্ৰাইভেট অৰ্গেনাইজেশ্যনত পঁচিছ বছৰ কাম কৰিছোঁ কিন্তু এতিয়া মই এনেকুৱা এটা ৱৰ্ল্ডত সোমাই পৰিছোঁ যিটো নেকি চেলেঞ্জ মই নিজৰ লগত লৈছোঁ যিটো মাইণ্ড বডি চ'ল মানে বডি বুলি ক'লে আমি বুজি পাওঁ যি খাইছোঁ সেয়ে মোৰ স্বাস্থ্য মাইণ্ড বুলি ক'লে আপুনি মোক কিবা এটা ক'লে কি প্ৰভাৱ পৰে এই মাইণ্ড আৰু বডিৰ পৰা শ্ব'ল বস্তুটো মই ডিচকানেক্ট কৰিব পাৰিছোঁ যেতিয়া মই য়োগা কৰি আছোঁ আৰু কৰি থাকোঁতে প্ৰত্যেক মুহূৰ্ততে মই চেলেঞ্জ বুলি যে ক'লোঁ মই চেলেঞ্জ লওঁ এতিয়া মই ইমান বয়সত মানে য়োগা কৰিবলৈ আৰম্ভ কৰিছোঁ আৰু মোৰ টিমটোত চাগে আই এম দ্য চিনিয়ৰ ম'ষ্ট পাৰ্চন ডেট আই ড'ণ্ট ন' লাইক হেন আই ডু ইট ন' আই টেক ইট চেলেঞ্জ যেতিয়া মোক এটা পাৰ্টিকুলাৰ মানে এক্টিভিটি কৰিবলৈ দিয়ে মই ভাবোঁ মোৰ ভৰিটো ইমানেই বিষাইছে ফাটি যাব নেকি এনেকুৱা ধৰণৰ পেইন থাকে কিন্তু মেণ্টেলি এজ এ মেচৰ ডেনা যে মই এইটো সহ্য কৰিব লাগিব এইটো মোৰ দৰকাৰ আছে সেই চেলেঞ্জটো প্ৰত্যেকটো এক্টিভিটিৰ লগতে মই এটা চেলেঞ্জ লওঁ আৰু সেই চেলেঞ্জটো ল'বলৈ যাওঁতে মই নিজকে এক্সপ্ল'ৰ কৰিছোঁ মই কোন হয় আৰু কেনেকা মই জিয়াই থাকিব লাগে এই বস্তুটোয়ে মোক মানে খুব ভালকে শিকাইছে যোগা মাইন্ড বডি সোল বস্তুটো কি আজি আমি আমাৰ অনুষ্ঠানটো যোগা অভ্যাসৰ মহত্ব আৰু গুৰুত্ব দুইটাই বুজি পালো এই যোগা আমাক কি ধৰণে শাৰীৰিক আৰু মানসিক ভারসাম্য ৰক্ষা কৰে সেইটো আমি দেখিলো অথ যোগা অনুশাসনম মহর্ষি পতঞ্জলিয়ে তেওঁ প্রথম সূত্রতেই এই কথাটো কৈ গৈছে আমাৰ অনুশাসন জীবনের অনুশাসন আৰম্ভ হয় যোগৰ অভ্যাসৰ লগত গতিকে এই যোগাভ্যাসক জীৱনশৈলী বনাই আমি আমাৰ জীৱনটো অতিবাহিত কৰিবলৈ সকলোকে আহান জনালো আজিলৈ আহিছোঁ নমস্কাৰ